জুবিনদা মানে ফাংশনটো ইয়াতেই হ'ব, এই জুবিনদা ফাংশন কেন পোস্টপন হোৱা দেখিছিলোঁ, এতিয়া আৰু ইয়াতেই হ'ব 24 তাৰিখে। এতিয়া বন্ধুসকল আৰু স্বাগতম জানিছোঁ আজিৰ জুবিনদাৰ সু খবৰটো দিয়ে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ জুবিনদাৰ সু খবৰটো দিয়ে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ জুবিনদাৰ ফাংশ্যন কেনচেল হোৱাটো দেখুৱাইছিলোঁ মই, আৰু আজি দেখুৱালোঁ মানে পোষ্টপন, আজি যে ফাংশ্যনটো হ'ব 24 তাৰিখে, সেই 24 তাৰিখে যে হ'ব সেইটোও দেখুৱালোঁ আৰু আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। হেই গাইছ, হোৱাটছআপ ৱেলকাম বেক টু। আৰু এতিয়া বৰ্তমান মই গৈ আছোঁ ঘৰপিনে, আৰু এতিয়া আহিছিলোঁ মই মানিকপুৰৰ এক দীঘলীয়া এক যাত্ৰা আৰম্ভ হ'ব মোৰ আজিৰ পৰা, মানে সকলোহৰীয়া যাত্ৰা আৰম্ভ ছয়মহীয়া, এদিন দুদিনীয়া নহয়। নেক্সট 6 মাহৰ যাত্ৰা আৰম্ভ আজিৰে পৰা, এই চাওক আনিলোঁ কি কয় আপোনাৰ নেক্সট ব্লগবিলাকত গম পাই থাকিব কি কিহৰ যাত্ৰা এইটো আৰম্ভ হ'ল আজিৰ পৰা। দিন দুদিনৰ নহয় দেই, এইটো 6 মাহীয়া যাত্ৰা আৰম্ভ, আৰু একদম নেক্সট ব্লগ নেক্সট ভিডিঅ'বিলাকত গম পাই থাকিব আপোনালোক কিহৰ যাত্ৰা এইটো কি কাৰণে ষ্টাৰ্ট কৰিলোঁ, আৰু মানে দেখুৱাম কি কি হয়, আপোনালোক ছাবস্ক্ৰাইব কৰি দিব গম পাবলৈ আৰম্ভ কৰিছোঁ ভিডিঅ'টো। গৈছিলোঁ মই মানিকপুৰত, যাওঁতে মানে ইমান বেয়া লাগিল যে অকলে অকলে অলপ ভিডিঅ' শ্বুট নকৰিলোঁ মই, অকলে অকলে অকলশৰীয়া যাত্ৰা, মানে পাই গ'লোঁ পাতলেডোখাৰ আজি বজাৰ যিহেতু আপোনাক অলপ দেখুৱাম বুলি ভাবিলোঁ, সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। অলপ চাই থাকোঁ এনেকৈ জোৰে ৰাখিয়ে মেৰে চাট লাষ্ট ষ্টপ। বজাৰটো পাই গ'লোঁ দিয়ক, এতিয়া অলপ বজাৰত কাম আছে, বজাৰত এই শুনি কিনে ভিতৰত দি যায় বাহিৰ দি গ'লে আপোনাৰ মানে এইটো চাওক আইৰিছটা পাঁচলাডা বজাৰ ফাইনেলি আহি পালোঁ, বহুত মানে ৰাস্তাটো বেয়া হৈছে, আগৰ ফলকবিলাক যদি চাইছে গম পাইছে জুবিনদাৰ মানে ফাংশ্যনটো চাম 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 চাম, বহুত এটা উৎসাহ এক্সাইটমেণ্টত আছোঁ, আৰু সেইদিনা যিহেতু পোষ্টপন আহি আছে 24 তাৰিখ, আৰু ৰাতিপুৱাই আমাৰ হ'ব ৰিজাল্ট। দূর ভাগে তেরে বিনা গায়ে হম সে নারাজ রহনা সজায়ে হম তেরি বরাত হ্যা সবেরে দিন রাত না পায়ে চেনা সুন লে না তুমি চাকর ভি না চাহে করে যো মন মানিয়ে মন না মানে মিলি যো যো যাদ মিল কে বাটে তেরে না কি গো কি চলে নাকি তুমি কোনটা আ পুরা কে পাগত লবা লাগবো নাকি দুরুটা কে পাগত লবা লাগে ললে পেপা মানে আমি তো আগতে কিনছিলো, এতিয়া তো আমাক নেলাগে পেপা, আৰু এই পুৰণি নে কি তো একেলগে চলি যায় বহুত ভাল, মানে নললোঁ মানে এতিয়াতো আমাক পেপা চেপা নালাগে, আগতে সৰুতে লৈছিলোঁ বহুত মানে দেখিলে 3-4 লাগে, এতিয়া নেলাগে আৰু এতিয়া বেলেগ লাগে। सुना सफर पर प्रेम नगर है मिल पाएंगे क्या हम तुमसे जो रात बीती सुबह तो आई ना। তো গাইছ মানে এইখানে আছিল আমার পাতিলাড়া, আজির বজারখন বহুত ভিড় হয়, অল্প সেখানে বেশি ফ্লক করা নহল যেহেতু, আর এই মোর পেপা দেখেছিল লব মন গেছিল মানে নললো, আর এতিয়া আমি কি করিম মানে আহিলো অকলে অকলে যাত্রা করে এনেকে চাই থাকি ভিডিও করে কলে এইটুই সব আমার ইয়ার স্টেশন একদম, আর হাইখান আমি পড়া স্কুলখন বহুত দিনগুলো মনত পরে। হোৱাটছআপ কিউ ইয়াৰ ফাইনেলি অকলে অকলে হ'লেও পাতলাডোহাটো আহি পালোঁ, আই ৰিছ দ্য পাতলাডোহা, আহি গ'লোঁ মানে এইমাত্ৰ আহিলোঁ মানিকপুৰৰ পৰা আহিছোঁ, আৰু তামোলখন খালোঁ ভাত চাত খাই কেনে, আমাৰ যিহেতু মানে তামোলে মেইন, আজি ভিডিঅ'টো সামৰণিছোঁ, নেক্সট এটা ভিডিঅ'ত লগ পাইছোঁ আপোনালোক সকলোকে, আৰু কৰিছোঁ পাতিলে মা ঠাকুৰণী পূজা, আৰু এই পূজাটো হ'ব জেঠৰ 15 তাৰিখ আৰু মে'ৰ 30 তাৰিখ, আৰু আপোনালোকে আহিব লগ পাম, বহুত স্পেচিয়েল গেছ আহি আছে 2-3 জন, আৰু
डिम्पी डाउन से जनरेशन रहा सकते हैं और सब्सक्राइब करो डिस्क्रिप्शन में हर वीडियो ना बाय।